দুটা কথা হৈছে এই গোটেই ঘটনাটোত যে জনপ্ৰতিনিধিজনে কিবা ফোন কৰিলে ফোন ৰেকৰ্ডিং কৰিব নাপায়। এইটো যিজন চৰকাৰী কৰ্মচাৰীয়ে ফোন ৰেকৰ্ডিং কৰি আছে এইটো এটা ইলিগেল কাম। ফোন ৰেকৰ্ডিং এটা অনৈতিক কাম। যি চৰকাৰী অফিচাৰে কৰিছে কৰি আকৌ সাংবাদিকক দি দিছে এইটো এটা ঠিক ব্যৱস্থা নহয়। তেনেকৈ হ'লে ময়ো কাকো ফোন কৰিব নোৱাৰিম, কোনেও কাকো ফোন কৰিব নোৱাৰিব, চবেই ফোন ৰেকৰ্ডিং কৰিব। গতিকে মই ভাবোঁ যে এই ফোন ৰেকৰ্ডিঙৰ অশুভ পৰম্পৰাটো আৰম্ভ হ'ব নালাগে, নাম্বাৰ ওৱান। নাম্বাৰ টু, অমিয় ভূঞা ডাঙৰীয়াৰ যিখিনি কথা তেখেতে কৈ আছে বা তেখেতৰ নামত আমি শুনিছোঁ এইখিনি আমাৰ পাৰ্টীয়ে বিবেচনাৰ ভিতৰত লৈছে আৰু অমিয় ভূঞা ডাঙৰীয়াক যি পৰামৰ্শ বা যি ধৰণে তেখেতক আমি দায়িত্ব সম্পৰ্কে বা জনপ্ৰতিনিধিৰ মানদণ্ডৰ ওপৰত যিখিনি ক'ব লাগে সেইখিনি দলৰ ফালৰ পৰা নিশ্চয় কোৱা হ'ব। মই খালি এটাই অনুৰোধ কৰিম যে চৰকাৰী বিষয়াসকলক মই এটা অনুৰোধ কৰিম যে মন্ত্ৰী বিধায়কে ফোন কৰিলে আপোনালোকে শুনিব, কাৰণ তেওঁলোকক জনসাধাৰণে ভোট দি পঠায়, তেওঁলোকক শুনিব, কিন্তু তেওঁলোকে কৰিব কোৱা বেয়া কামটো নকৰিব। কামখিনি নিজৰ মান মৰ্যাদা চৰকাৰী নিয়মৰ ভিতৰত থাকি কৰিব, কিন্তু জনপ্ৰতিনিধি এজনে ফোন কৰিলে তেওঁৰ লগত অলপ ভাল কৰি কথা পতা বা অকণমান ব্যক্তিগতভাৱে এটা ভাল সম্পৰ্ক ৰক্ষা কৰা, এটা আমাৰ ডেম'ক্ৰেচিৰ ভিতৰত পৰে। যদি জনপ্ৰতিনিধিক চৰকাৰী বিষয়াসকলে শত্ৰু হিচাপে লয়, জনপ্ৰতিনিধিয়ে চৰকাৰী বিষয়াসকলক শত্ৰু হিচাপে লয়, তেতিয়ালৈতো কাম বহুত আগ নাবাঢ়িব। ধৰক আজি ইয়াৰ কেজুৱেলিটি কোন হ'ব? বিপুৰীয়া ৰাইজ। বহুত কামত এম এল এৰ চহী নহ'লে কাম নহয়। অফিচাৰজন এম এল এ ঘৰত নাযাব, এম এল এজনে এই অফিচাৰজনৰ লগত মোৰ বেয়া, এম এল এজন তেওঁৰ ঘৰত, এম এল এজনেও তেওঁক ফোন নকৰিব ভৱিষ্যতে, লাষ্টত ক্ষতি হ'ব বিহপুৰীয়া ৰাইজৰ। গতিকে মই অনুৰোধ কৰিম, মই জিলা উপায়ুক্তকো কৈছোঁ যে এইবিলাক কথা হৈ থাকিব নালাগে, কাৰণ ছাবজেক্ট মেটাৰ মই যিখিনি দেখিছোঁ বৰ চিলি ছাবজেক্ট মেটাৰ, কোনো গধুৰ বিষয়বস্তু তাত একো নাই। চাওক, ৰেকৰ্ডিং কৰাটো ভাৰতৰ সংবিধানৰ বিৰোধী। কিবা ঘটনা পোহৰলৈ আহক বা নাহক, সংবিধান আৰু আইনে ফোন ৰেকৰ্ডিঙৰ অনুমতি নিদিয়ে। গতিকে আমি কেতিয়াবা বহুত ভাল কাম হ'লেও, আজি চোৰ এজনে চুৰ কৰিলে, চোৰজনক হয়তো মাৰাটো ঠিক আছে, খং উঠিলে মাৰিলোঁ, ৰাইজৰ কাৰণে চোৰকহে পিটিছে, কিন্তু আইনৰ কাৰণে সেইটো দণ্ডনীয়। গতিকে আইনে ফোন ৰেকৰ্ডিঙক সমৰ্থন নকৰে।